তেওঁ মোৰ নহয়, অথচ মই তেওঁৰে হৈ ৰলো। তেওঁ মোৰ কেতিয়াও নাছিল, তথাপিও কাষত সদায় তেওঁকে বিচাৰি পালো। কেতিয়াবা যদি মাজনিশা জোনৰ বুকুত, তেন্তে কেতিয়াবা ৰাতিপুৱাৰ হালেকি হান। তেওঁ মোৰ কেতিয়াও নাছিল, অথচ তেওঁ মোৰ বুলিয়ে ভ্ৰমত বুৰ গলো। অন্ধটো নাছিলো, তথাপিও কিয় দুমোজাত ৰলো। তেওঁ মোৰ নাছিল, তেওঁ মোৰ নহয়, তেওঁ মোৰ কেতিয়াও নহব। এইখিনিকে শতবাৰ গালো, অথচ নিজক দিয়া প্ৰতিটো সাহস, প্ৰতিটো প্ৰতিশ্ৰুতিৰ পৰা নিজেই বহিষ্কাৰ হলো। কি মায়া, কি ভাল পোৱা, যিয়ে নিশেষ কৰিও লগ নেৰে। তেওঁ মোৰ কেতিয়াও নাছিল, অথচ তেওঁ মোৰ বুলিয়ে ভ্ৰমত বুৰ গলো। তেওঁ মোৰ একো নহয়, তথাপিও কিয় তেওঁকে বিচাৰি থাকিলো। আজিও নুবুজিলো ভালপোৱাবোৰ অশান্তিৰ হৈ পৰিল, নে ভালপোৱা দি দি নিজেই নিজক এলাগী কৰা মানুহজন। কিনো কাঢ়ি নিব আনে মোৰ পৰা। বিশ্বাস দি দি, ভালপোৱা দি দি মই নিজেই দেখোন হৈ পৰিলো ভিক্ষু। এতিয়া যে মোৰ ওচৰত একোকে নাই, এখনেই হৃদয়, তাকো স্মৃতিৰ গৰাহত জহি খহি যোৱা এটুকুৰা নিৰহ কাঠ। তাকো যে আনৰ বন্ধকত, আনক দিব পৰাকৈ এতিয়া আৰু একো নাই উভতি অহাৰ বাদে।